오내희요이디코노이바히레페네포토카레오이코히레노디레오이고라이아마레나소니오이하지카시아히레오নমস্কাৰ আইসকল পোনপ্ৰথমে মই মোৰ সমূহ শুভাকাংক্ষী আৰু লগতে মোৰ নতুন বন্ধু বান্ধৱীসকলক শ্ৰদ্ধা হওক নমস্কাৰ জনাইছোঁ আৰু লগতে মই আজি আপোনালোকৰ আগলৈ লৈ আহিছোঁ পুনৰে খুব সুন্দৰ ভিডিঅ' অৰ্থাৎ আপোনালোকৰ আগলৈ মই পুনৰ লৈ আহিছোঁ অসমৰে সুন্দৰ নতুন প্ৰতিভা গতিকে আপোনালোকে সন্মুখত দেখিছে এই প্ৰতিভা বহি আছে গতিকে আহক আজি আমাৰ সেই প্ৰতিভাৱান শিল্পীগৰাকীৰ সৈতে আমি কথা পাতোঁ আৰু পোনপ্ৰথমে আমি তেখেতৰ কিছুমান ব্যক্তিগত জীৱনৰ কথা কিছুমান জানিবলৈ চেষ্টা কৰোঁ আৰু লগতে তেখেতে আমাৰ অসমীয়া সংস্কৃতিৰ সৈতে যি যাত্ৰা আৰম্ভ কৰিছে যেনেকৈ আমি কৰি আছোঁ সেইবোৰৰ বিষয়ে আমি অলপ জানিবলৈ গীত মাতেৰে চেষ্টা কৰোঁ আহক গতিকে আহক আমি তেখেতৰ সৈতে কথা পাতিছোঁ নমস্কাৰ নমস্কাৰ পোনপ্ৰথমে তুমি আমাৰ সমূহ দৰ্শকবাসীক নিজৰ পৰিচয়টো দাঙি ধৰা নমস্কাৰ মোৰ নাম শ্ৰীমতী অনুশ্ৰী বৈশ্য মই তিনিচুকীয়াৰ জীয়ৰী তিনিচুকীয়া উমেন্স কলেজত মই এবাৰ ফাইনেল ইয়েৰৰ ছাত্ৰী হয় ফাইনেল ইয়েৰ হয় ফাইনেল ইয়েৰ ঠিক আছে অ'কে এতিয়া মই পোনপ্ৰথমে তোমাক কেইটামান প্ৰশ্ন কৰিব বিচাৰিছোঁ অৰ্থাৎ প্ৰশ্ন শিতান তোমাৰ আগত মই ৰাখিব বিচাৰিছোঁ প্ৰথমতে তোমাক মই সুধিব বিচাৰিছোঁ যে তুমি আমাৰ অসমীয়া সংস্কৃতিৰ সৈতে কেতিয়াবা জড়িত আছা মানে অসমীয়া সংস্কৃতি বুলি ক'লে মই সৰুৰ পৰাই জড়িত মানে ঘৰত পৰিৱেশটো আছিলে বিহু ক্ষেত্ৰত তো সৰুৰ পৰাই মানে দেখি আহিছোঁ বিহু তেজত আছে বা নাচিছিলে বা বিহুৱতী নাচিছিলে তো বাৰ লগতে সৰুৰ পৰা মানে দেখি তেনেকৈ বাৰ লগতে শিকি অহা মানে তোমালোকৰ ঘৰত এনেকুৱা পৰিৱেশ এটা আছে মানে কালচাৰ লাইনটো মানে সাংস্কৃতিক দিশটো তোমালোকৰ ঘৰত আছে খুবেই ভাল তেখেতে খুব ভাল কথা এটা কৈছে আৰু মই ভাবোঁ মানে মই বিচাৰোঁ যে আমাৰ অসমীয়া মানুহৰ প্ৰত্যেকৰ ঘৰতে আচলতে সাংস্কৃতিক দিশটো অলপ থাকিব লাগে আগবাঢ়ি থাকিব লাগে অৰ্থাৎ আপুনি শিকিব বিচাৰিছে আপোনাতকৈ অগ্ৰজ কোনোবা যদি আছে অগ্ৰজা কোনোবা আছে তেন্তে তেখেতসকলে তেখেত সৰুসকলক অনুজসকলক অনুপ্ৰেৰণা দিব লাগে তেখেতলোকে শিকাব লাগে গতিকে এইটো মানে ক্ৰমান্বয়ে চলি আহিবৰ কাৰণে আমি কি কৰিব লাগিব আমি এইবোৰ শিকিব লাগিব আৰু আমি পিছত নতুনকৈ উঠি অহা প্ৰজন্মক আমি এইবোৰ শিকাব লাগিব সেয়েহে আমি চেষ্টা কৰি আছোঁ সেইটোৰ ওপৰত আমি চেষ্টা কৰি বৰ্তমান কাম কৰি গৈছোঁ এতিয়া তুমি সেইটো কথা ক'লা খুব ভাল লাগিলে সৰুৰ পৰা যিহেতু তুমি লাগি আছা তাৰপিছত তুমি মানে স্কুলীয়া জীৱনৰ পৰা তুমি ধৰি লোৱা সাংস্কৃতিক দিশটোত লাগি আছা তাৰপিছত তুমি এতিয়া বৰ্তমান স্কুলৰ দিনৰ পৰা বৰ্তমান দিনলৈকে তুমি যিহেতু এই প্ৰচেষ্টা কৰি চলাই গৈ আছা তাত তোমাৰ বিশেষ কোনোবা লোক আছে নেকি যোনে তোমাক ধৰি লোৱা হাত আছে মানে ধৰি লওক মানে বুজিবা কথাটো যে কোনোবাই অৰিহণা যোগাইছে তেখেতলোকৰ মানে কোনোবা আছে নেকি প্ৰথমে মই মা দেউতাৰ নামেই ল'ব লাগিব আৰু মা দেউতা অবিহনে এইখিনি কাম মই ইমানখিনি আগবাঢ়িব নোৱাৰিলোঁ হয় আৰু দ্বিতীয়তে মোৰ বাৰ নাম ল'ম বায়ে মোক মানে গানক লৈ বহুত মানে ছাপোৰ্ট কৰিছিলে আৰু একদম সৰুৰ পৰা বিহু মানে গান গাওঁ তেনেকুৱা নহয় মানে ক্লাছ 8-9 মানৰ পৰা চাগে মোৰ ঘৰৰ মানুহে মানে গম পাইছে এইটো খুব হাঁহি উঠা কথা যে ঘৰৰ মানুহে মানে 8-9 বা মানে মই গাব পাৰিম নেকি এনেকৈ বুলি ভাবি পিনে মানে তেতিয়াৰ পৰা মোক শাস্ত্ৰীয় সংগীত মই শিকিছোঁ বায়ে মোক তেতিয়া নাম লগাই দিলে তাৰপিছত মোৰ বেকত বুলি ক'লে মোৰ মা দেউতা আৰু মোৰ বাহঁতে আছে তেখেতলোকৰ নাম এবাৰ কৈ দিবা বাৰ নাম বা বিহুৱতী নাচিছিলে বাৰ নাম নিজৰা বৈশ্য আৰু মা আৰু দেউতা আছে বাকী দেউতাৰ নাম নৰেন বৈশ্য আৰু মাৰ নাম আৰতী বৈশ্য তেখেতলোকে যথেষ্ট অৰিহণা যোগাইছে আৰু তেখেতলোকে এইটো ক্ষেত্ৰত তেওঁক অৰিহণা যোগাৰ উপৰিও তেখেতলোকো আছে এই দিশত গতিকে আমাৰ অনুষ্ঠীয়ে বহুতখিনি সহায় পাইছে আৰু এইটো খুব ভাল কথা তেনেহ'লে তুমি যিহেতু শিকিলা শিকা শিকি কৰি গৈ আছা আৰু বহুতেতো জানে যে অনুষ্ঠীয়ে খুব ভাল গীত গায় আপোনালোকে দেখিবলৈ পাইছে তাৰ ভিডিঅ' অলৰেডি আপোনালোকে বহুত লোকে দেখিছে গতিকে আমি কথা পাতিয়ে থাকিম তাৰ মাজতে আমি হয়তো এটি সৰু গীতৰ কলি তেওঁৰ শুনিবলৈ আমি চেষ্টা কৰোঁ অলপ গীত অলপ গাই দিয়া ঠিক আছে মই বিহু যোজনা এটা গাই দিছোঁ ও দেহি ঐ এই দেখোনৈ বাঢ়িলে ফেনে ফুটুকাৰে ঐ খহিলে নদী রে ও গোরা
ইয়া মারে নাচনি ওই হাজি কাছি আহি লে ওই যেন হেৱালি হে হরা বঢ়িয়া বঢ়িয়া খুব সুন্দর ধন্যবাদ তেখেতে খুব ধুনীয়া যোজনা এটা গায় আমাক শুনালে আপোনালোকে যোন যিসকল লোকে তেওঁক দেখা নাছিলে তেখেতৰ গীত আপোনালোকে শুনা নাছিলে আপোনালোকে আজি শুনিবলৈ পালে মোক যেনেকৈ মন মুহিছে নিশ্চয়কৈ মই বুজি পাইছোঁ আপোনালোকৰ মন মুহিছে চাগে গতিকে আহিছোঁ আমাৰ ভিডিঅ'টি পুনৰ আগবঢ়াবলৈ এতিয়া তোমাক সুধিব বিচাৰিছোঁ তুমি এতিয়া যিহেতু স্কুলীয়া দিনৰ পৰা তুমি বৰ্তমানলৈকে বহুতখিনি বছৰ পাৰ কৰিলা হয়নে তো সেইখিনি সময়ত তুমি বহুত অনুষ্ঠানত হয়তো ভাগ লৈছা সাংস্কৃতিক দিশত আৰু তেনে ক্ষেত্ৰত তুমি আমাক অলপ জনাবা নেকি তুমি কি কি কৰিছা ক'ত ক'ত ভাগ ল'লা অলপ আমাক জনোৱাচোন দৰ্শকক মানে সৰুৰ পৰা শাস্ত্ৰীয় সংগীতৰ ক্ষেত্ৰত মোক যিজন ছাৰৰ ওচৰত মই শিকোঁ তেখেতৰ নামটো কৈ দিওঁ শ্ৰী লক্ষিন্দৰ ৰাজখোৱা ছাৰ তেখেতে মোক সৰুৰ পৰা শিকাইছে আৰু প্ৰথমে মই শাস্ত্ৰীয় সংগীত শিকিলোঁ কিন্তু তাৰপিছত আকৌ মই মাজতে এৰিবলগীয়া হ'ল অলপ ঘৰত প্ৰব্লেম হৈছিলে বা বিহু নাচিব যায় ঘৰত মানুহ নাথাকে তো সেইটো টাইমত মই অলপ ক্লাছ কৰিব পৰা নাছিলোঁ তেতিয়া মই এৰিবলগীয়া হ'ল ঘৰত অলপ অসুবিধা আহি গৈছিল আৰু ঘৰত আহিছিলে হয় তাৰপিছত মই আকৌ ষ্টাৰ্ট কৰিলোঁ তাৰপিছত ঘৰত শিকিলোঁ ছাৰে শিকালে ছাৰৰ লগত খুব মানে ছাৰে মোক বহুত বেছি ছাপৰ্ট কৰে চব দিশত চব ফালৰ পৰা মানে মই কেতিয়াবা যদি নকৰোঁ বুলি কওঁ তেতিয়াহ'লে ছাৰে মোক বহুত জোৰ কৰে আৰু মানে নকৰিলে নহ'ব তুমি এনেকৈ থাকিলে নহ'ব এনেকৈ বুলি কয় মানে নকৰোঁ বুলি ভাবোঁ যদিও মানে কিছুমান প্ৰব্লেমো আহে তেনেকৈ তেনেকৈ ষ্টাৰ্ট কৰিছোঁ তাৰপিছত ডাঙৰ তেনেকৈ প্ৰগ্ৰেম এইবাৰ আমাৰ মই যিটো গ্ৰুপত জেং মানে জেং বিহু কৰোঁ মই তো জেং বিহু গ্ৰুপটোৰ পৰা মই গৈছিলোঁ এইবাৰ ৰং বসন্ত উৎসৱলৈ তাৰপিছত এনেই আমাৰ আজি জেং বিহু গ্ৰুপটোতো মই বিহু কৰা আজি 4 বছৰ হ'ল মই উজনিৰ পৰা নামনি উজনিৰ পৰা মানে শিৱসাগৰলৈকে মানে ধুনীয়াকৈ আৰু গোটেইখিনি কৰিব পাৰোঁ এইবাৰ আমি নামনি গৈছিলোঁ বিহু হুঁচৰি মই ক'বলৈ মানে চেউত গৈছিলোঁ চেউ হুঁচৰি দল ডিব্ৰুগড় তাত আছিলোঁ কিন্তু মোৰ অলপ এক্সিডেণ্ট এটা হ'ল মই তাৰপিছত বিহু কৰিব নোৱাৰিলোঁ বাকী চৰাইদেউ হুঁচৰি টীমৰ লগতো খুব ভাল মই তেখেতসকলৰ লগতো প্ৰগ্ৰেম কৰিছোঁ সেই মানে বিহুৰ লগত জড়িত যিকেইজন দাদা হওক বহুত কেইজন আছে চৰাইদেউৰ জিতুদাহঁতৰ কথা ক'ব লাগিব তাৰপিছত তুলুদা মৰাণৰ হয় তেখেতসকলৰ নাম ক'ব লাগিব আৰু গানৰ ক্ষেত্ৰত নিতুলৰ কথা ক'ব লাগিব নিতুলে মোক বহুত গান শিকায় তাৰপিছত হয় হয় নিতুল দাধৰা নিতুল দাধৰা তাৰপিছত ডিব্ৰুগড়ৰ বিশাল দাহঁত বিশাল মোক গোটেইখিনিয়ে খুব সহায় কৰে খুব বেছি সহায় কৰে মানে কিবা যদি মোৰ যদি অলপ গোৱাটো কিবা প্ৰব্লেম হয় তেতিয়াহ'লে মই সিহঁতক ক'লে সিহঁতে মোক শিকাই দিয়ে মানে ধুনীয়াকৈ তো কোনো ধৰণৰ মানে প্ৰব্লেম নহয় চব ফালৰ পৰা তেখেতলোকে মানে তোমাক মানে যোনটো তুমি সাংস্কৃতিক দিশত গৈ আছা তেখেতলোকে মানে বহুত সহায় কৰিছে বৰ্তমান দিনত বহুত সহায় কৰিছে তাৰপিছত তুমি আৰু কলেজীয়া যিহেতু পঢ়ি আছা কলেজত পঢ়ি আছা তুমি তাৰ ফালৰ পৰা তুমি কোৱাত কিবা কিবি কৰিছা কলেজৰ ফালৰ পৰা মই ইউথ ফেষ্টত গৈছোঁ ইউথ ফেষ্টিভেল আমাৰ যেতিয়া যুৱ মহোৎসৱ হয় বছৰত এবাৰ মই এতিয়ালৈকে দুবছৰ গ'লোঁ এবাৰ জয়সাগৰ কলেজত গৈছোঁ আৰু ইয়াৰ আগৰবাৰ সৰুপথাৰ কলেজত তাত পাৰ্টিচিপেট কৰিছোঁ তেতিয়াও মোক গোটেইখিনিয়ে হেল্প কৰিছিলে বিহুৰ লগত জড়িত যিখিনি ফোক ডান্সৰ ক্ষেত্ৰত হওক ফোক ছঙৰ ক্ষেত্ৰত তো তেতিয়াও মোক খুব ছাপৰ্ট কৰিছে তেখেতসকলে কৈ গৈ আছা যিহেতু কলেজতে হওক বা ইভাগে হওক বিহুতে হওক এৰা নাই সাংস্কৃতিক দিশটো তুমি চলাই গৈ আছা সেইটো খুব খুব সুন্দৰ কথা মই ভাল পাইছোঁ আৰু এতিয়া সুধিব বিচাৰিছোঁ এইটো হয়তো প্ৰত্যেকটো মানুহৰ জীৱনত এটা প্ৰশ্ন আহে নিজে নিজকে কৰে আৰু হয়তো ইয়াত তোমাক মই কৰিছোঁ যে তুমি বৰ্তমান পঢ়িও আছা নিজৰ সাংস্কৃতিক দিশটো আগুৱাই লৈ গৈ আছা তেনে ক্ষেত্ৰত কেতিয়াবা এনেকুৱা হৈছে নেকি যে কোনোবাই কৈছে কৈছে বুলি নকওঁ আচলতে এইটো প্ৰশ্ন কৰিলে গম পোৱা যাব যে তোমাৰ এনেকুৱা কেতিয়াবা মানে এনেকুৱা এটা ছিটুৱেশ্যন আহিছে নি পৰিস্থিতি আহিছে নি য'ত লাগিছে যেন না মই সাংস্কৃতিক দিশটো মই এৰি দিওঁ মই কৰিব নোৱাৰিম চাগে মোৰ এনেকুৱা মানে মোৰ ইয়াত এনেকুৱা এনেকুৱা কৰিলে এনেকুৱা এনেকুৱা ব্যাঘাত জন্মিব সেনেকুৱা কেতিয়াবা ছিটুৱেশ্যন ক্ৰিয়েট হৈছে নেকি তোমাৰ প্ৰব্লেম বুলি ক'বলৈ হ'লে মানে অসুবিধা অকল এইটোৱে এতিয়া যিহেতু ডিগ্ৰী কৰি আছোঁ তো সেইটো ক্ষেত্ৰত মানে ছেমিষ্টাৰ এক্সামটো একদম বিহুৰ মাজতে একদম বিহুৰ জেগাতে পায়হি আৰু মানে এক্সামটো থাকে প্লাছ বিহু মাৰিব লাগে বিহু নকৰিলে তেজত আছে তো নকৰিলে নোৱাৰোঁ ঘৰত বহি থাকিবলৈ তো বিহু কৰোঁ তাৰপিছত বিহু কৰি আহি আকৌ এক্সাম দিবলৈ যাওঁ ৰাতিপুৱা 6-7 বজাত আহি পাওঁ তো তাৰপিছত আকৌ এক্সাম দিবলৈ ওলাই যাবলগীয়া হয় তো সেইটো ক্ষেত্ৰত কলেজৰ ফালৰ পৰা বহুত ছাপৰ্ট পাইছোঁ আৰু কিন্তু মানে প্ৰব্লেম বুলি ক'বলৈ হ'লে অলপ কিছুমান নেগেটিভ মানুহ থাকে জীৱনত যিবিলাকৰ কাৰণে সেইটোৱে বুজাইছোঁ মানে যে কিছুমান মানুহ থাকে ধৰি লওক এতিয়া ক'বলৈ গ'লে খোলা খুলিকৈ নকওঁ মই মানে মানুহে আমি মানুহ আমি যিটো মানুহ হয় মানে আমি সমাজ পাতি আছোঁ আমি সমাজত থাকোঁ তো এনেকুৱা সমাজতে মানে আমাৰ দেখিব পোৱা যায় যে কিছুমানে হয়তো কিছুমানক মানে অলপ মানে তলত ৰাখিব বিচাৰে বা মানে তই নোৱাৰিবি সেনেকুৱা কথা কয়
তেনে ক্ষেত্রত মই এখাৰি কথা ভিডিওটি যোগে কব বিচাৰিছো, যদি কোনোবাই কয় আপোনালোকেও ভালদৰে শুনক, যদি ভৱিষ্যতলৈ আপোনালোকক যদি কোনোবাই কয় যে তই এইটো কাম নোৱাৰিবি বা তই নোৱাৰ এইটো কাম এনেকুৱা, ঠিক আছে নোৱাৰো, তই লিখি দে, আপুনি লিখি দিয়ক সেইষাৰ কথা, মই কিবা এটা কাম কৰিব লৈছোঁ, আপুনি দহজনে কৈছে, আপোনালোক দহজনে কৈছে যে তই এইটো নোৱাৰ কৰিবলৈ, তুমি এইটো নোৱাৰ কৰিবলৈ নকৰিবা, এইটো এইটো তোমাৰ এনেই জীৱনৰ বহুতখিনি সময় নষ্ট হৈ যাব, ঠিক আছে মই কৰিব লৈছোঁ, আপোনালোকে মোক তেনেকৈ কৈছে মই নোৱাৰিম বুলি, কিন্তু মই পাৰিম, মোৰ দৃঢ় বিশ্বাস আছে, আপোনালোকে লিখি দিয়ক, আপোনালোকে লিখি দিব লাগিব যে তই নোৱাৰ, তেতিয়া মানিম, আৰু তেতিয়া আচলতে কি হ'ব, আমি যিহেতু জানো আমি কৰিব পাৰিম, তেতিয়া আমি কৰি দেখাই পিনে সেই কাগজখনৰ জৰিয়তে লিখি যে দিছিলে তেখেতলোকৰ আমি মুখ বন্ধ কৰি পাৰিম, যাতে ভৱিষ্যতলৈ তেওঁলোকে আৰু বেলেগ দহজনক যাতে বেয়া কৰি নেপেলাওক। আজিকালি প্ৰায় দেখা যায় কিবা এটা কৰিব ল'ব, ভাল কাম এটা কৰিব ল'ব, দহ বিশজনে মাত মাতিব যে নকৰিবা এনেকুৱা তেনেকুৱা, কোনে কয়, কোন মানুহে চব কোন হয়, তেখেতলোক কোন হয়, তেখেতলোকতো মানুহে হয়, নিজৰ কাম কৰক, যিমান হওক ভাল কাম কৰিব ওলাইছে, ভাল কামত মানুহে সদায় উৎসাহিত কৰিব লাগে মানুহক, তেনেকে মানে অনুপ্ৰেৰণা যোগাব লাগে, কিন্তু যদি এনেকে ডাউন দিয়ে তললৈ নমাই আনে তেতিয়া বহুত মানুহ ভাগি পৰে, ডাউন মানে এনেকে এতিয়া কাম যেতিয়া ষ্টাৰ্ট কৰো তেতিয়া কাম ষ্টাৰ্ট কৰা টাইমত ইটো কথা শুনে আৰু মানে সেই বস্তুটো কামটো নহবলে বহুত বহুত মানে একদম এগেইনষ্ট কথা কয়, সেইটোৱে তেনেকে বহুত কাম, তেনেকে মানে কি হয় বহুত প্ৰতিভা, মই যিহেতু মই প্ৰতিভা কথাই কম, বহুত প্ৰতিভা মানে এনেকে তলত দবি মানে থাকি গৈছে, সেনেকে মানে কি উৎসাহ নাপায়, অনুপ্ৰেৰণা নাপায় কাৰোবাৰ পৰা, হয়তো ঘৰখনত কোনোবা নাথাকিলেও বাহিৰৰ মানুহে ছাপৰ্ট কৰিব লাগে, প্ৰেৰণা যোগাব লাগে, কিন্তু সেনেকৈ যদি ডমিনেট কৰি থাকে কথাখিনি, যদি ওলোটাকৈ কয় তেওঁলোকক, নিশ্চয় তেওঁলোকে নোৱাৰিব ন, যিটো কাম কৰিবলৈ ওলায় কৰাৰ আগতে ভাগি পৰিব, গতিকে সেনেকৈ প্ৰতিভা থাকি যায়, গতিকে মই অনুৰোধ কৰিছোঁ সকলোকে, আপোনালোক সকলোকে যিসকল লোকে চাই আছে, আপোনালোকে সকলোকে অনুৰোধ কৰিছোঁ তেনেকুৱা কেতিয়াও নকৰিব, যদি কামটো ভাল হয় আপোনালোকে চাব ভাল নে বেয়া, বেয়া কাম হ'লেতো নিশ্চয়কৈ বাধা দিব লাগিব, আপোনালোকে অভিভাৱক হিচাপে, পৰিয়ালৰ মানুহ হিচাপে বা সমনীয়া হিচাপে আপোনালোকে বাধা দিব লাগিব, কিন্তু যদি কামটো ভাল হয় আপোনালোকে যিয়ে নহওক সফলতা পাওক নাপাওক সেইটো পিছৰ কথা, কিন্তু আপোনালোকে তাত যিমান পাৰে সহায় কৰিব, বেলেগ একো নহ'লেও আপুনি এশাৰী মাত ভালকৈ দি দিব, এশাৰী সাহস, অলপ সাহস দি দিব, কৰি যা, তেতিয়া নিশ্চয়কৈ তেওঁ খুব ভাল পাব, যিসকল লোকে সেইটো কাম কৰিব বিচাৰে খুব উৎসাহ পাব, আপোনালোকেতো জানে আৰু ক'বলগীয়া কথা নহয়, গতিকে সেইটোৱে কথা। তাৰপিছত মই আহিছোঁ তোমাক, এইখিনি যিহেতু সোধা হৈ গ'ল, তো মই শেষত সুধিব বিচাৰিছোঁ তোমাক যে তুমি ভৱিষ্যতে মানে ভৱিষ্যতে তুমি কি হ'ম বুলি ভাবিছা, তোমাৰ জীৱনৰ লক্ষ্য কি? জীৱনৰ লক্ষ্য বুলি ক'বলৈ হ'লে গান গাওঁ, গানৰ ক্ষেত্ৰত বহুত মানে ভাবি থৈছোঁ, কিন্তু কামবোৰ নহয়গৈ, মানে খুব দিগদাৰ হয় কিছুমান, মানে সমস্যা বহুত বহুত সমস্যা আহি পৰে, আৰু বিশ্বাস কৰি কামবিলাক কৰিম কামবিলাক নহয়, তো সেইটো ক্ষেত্ৰত মানে মই গানটোক মোৰ হবি হিচাপেহে লৈছোঁ, সেইটোক মই মানে ফিউচাৰত মই সেইটোৰ ওপৰত কিবা যে হ'মগৈ সেইটো বুলি নহয়, গান গাই ভাল পাওঁ, বিহু কৰি ভাল পাওঁ, বিহু কৰি যাম, গানো কৰি যাম, আৰু মানে বিহুটোক লক্ষ্য হিচাপে বিহুটোক বাহিৰলৈ লৈ যোৱাৰ বহুত মানে আজিকালি বাহিৰত বহুত প্ৰগ্ৰেম চগ্ৰেম হয়, তো সেইটো ক্ষেত্ৰত মানে বিহুটোক আগবঢ়াই লৈ যাবলৈ খুব ইচ্ছা আছে, সেইটো ক্ষেত্ৰত যিমানখিনি প্ৰতিভা আছে আমিও একেলগে লগ হৈ মানে এটা টীম হৈ গোটেইখিনি একেলগে কাম কৰি আমি যদি বিহুটোক আগবঢ়াই লৈ যাব পাৰোঁ বিশেষকৈ সেইটোক লৈ ভাল লাগিব, আমি সকলোৱে সুখী হ'ম, তুমি সেইটো কৰিব বিচাৰিছা, হয় খুব ভাল লাগিলে, আৰু যিমানখিনি পাৰোঁ মই তোমাক সুধিলোঁ, বহুত কথা আমি জানিব পাৰিলোঁ, ময়ে নহয় আমাৰ গোটেই দৰ্শক মণ্ডলীয়ে জানিব পাৰিলে তোমাৰ পৰা বহুত কথা, আৰু খুবেই ভালো পাইছোঁ তোমাৰ গীত মাতো শুনিছোঁ। শেষত মই যিহেতু তুমি গান গোৱা, আৰু মই ভাবিছোঁ যে তুমি আমাৰ ভিডিঅ'টোৰ শেষৰ ফালে এটি খুব সুন্দৰ গীত গাই পিনে আমাৰ আজি ভিডিঅ'টি সামৰণি মাৰা, গতিকে তুমি এবাৰ ভাল গীত এটা আমাক সকলোকে শুনোৱা। বিহুৱে গাইছোঁ এইবাৰো, ঠিক আছে, বিহু নাম এফাকে গাই দিছোঁ। এইবোৰে নৈ বালি চাপৰিত ঐশ্বৰে চাকহি চকুৱা, ঐশ্বৰে চাকহি চকুৱা, ঈশ্বৰে নো জোৰে পাতি খায়ে নো শামুকৰে খোলা, ঐ মোৰে মনৰ চাপৰিত ঐ তুমি চাকহি চকুৱা, ঐ তুমি চাকহি চকুৱা, মোৰে নো সন্ধিয়াতে নিত নো খেলি ফুৰা, নিত নো খেলি ফুৰা জোনাক, ধন্যবাদ।